নমস্কাৰ বন্ধুগণ নবীসকল আজি মই আপোনালোকক এটা বিশেষ ভিডিঅ' দেখাবলৈ গৈ আছোঁ তো ভিডিঅ'টো আপোনালোকে চাই বহুত বেছি ভাল পাব বুলি আশা কৰিছোঁ আৰু আপোনালোকে যিখিনি দেখি আছে এয়া হৈছে আমাৰ মহাবিষ্ণুৰ যজ্ঞ বিষ্ণুযজ্ঞ বৰসবাৰ আমাৰ মানে প্ৰথম দিনৰ কাৰ্যসূচী আছিল আমাৰ এয়া ড্ৰেছ দিছে সেউজীয়া ৰঙৰ ব্লাউজ সেউজীয়া মেখেলা আৰু সেউজীয়া পাৰি চাদৰ এয়া পৰিধান কৰি সকলো মহিলা আহিব আমাক জনাইছিল আৰু এয়া আমি সকলোৱে এনেকৈ পিন্ধি আহি এতিয়া আমাৰ কাম হৈছে আমাৰ চব্জি কটা আৰু এতিয়া আমি সকলোৱে মিলি চব্জি কাটি আছোঁ ইয়াতে তো ভোজনৰ বাবে সকলোৰে বাবে ৰেডি কৰি আছে আৰু আজিৰ মানুহ প্ৰায় 6000মান মানুহ আজি এই ভোজ গ্ৰহণ কৰিব তো আমি সেয়াৰ যোগাৰ কৰি আছোঁ আৰু প্ৰথম দিনাৰ প্ৰথম কাৰ্যসূচীৰ পৰা আপোনালোকক মই দেখাই যাব নোৱাৰিলোঁ যদিও আপোনালোকক এইখিনিৰ পৰাই দেখাইছোঁ তো এতিয়া আহিছে আমাৰ মন্দিৰত গোসাঁই নিবলৈ আৰু বৰসবাৰ যিখন মূল গোসাঁই আছে আৰু সেই গোসাঁইখন আমাৰ মন্দিৰৰ পৰাই লৈ গৈ তাত স্থাপন কৰে তো সেয়া আমি নিবৰ কাৰণে আহিছোঁ আৰু প্ৰত্যেকে ইয়াতে আহি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে যাতে আমাৰ এই কাৰ্যসূচী সুচাৰুৰূপে পৰিচালনা হৈ যায় আৰু এয়া হৈছে গোসাঁই নিয়া কাৰ্যসূচী আৰু সকলোৱে ইয়াতে ভগৱানক প্ৰাৰ্থনা কৰিছে যাতে সকলোৰে বেমাৰ আজাৰ ৰূপ ইয়াতে দূৰ কৰি দিয়ে ভগৱানে আৰু আমাৰ মনটোও বেয়া লাগিছে যে আমাৰ মন্দিৰৰ গোসাঁই নিতা স্থাপন কৰিছে কিন্তু আমাৰ মন্দিৰৰ সেইখিনি মানে জেগা বহুত খালী খালী হৈ গৈছে মন্দিৰৰ গোসাঁইটোত নিয়াৰ লগে লগে তো এনেদৰে সকলোৱে উৰুলি দিছে তাৰপিছত চাই আছে সকলোৱে তাৰপিছত আপোনালোকক মই দেখাই আছোঁ ৰাতিৰ কাৰ্যসূচী আৰু আমি হাউৰীয়া নাচাওঁ আজি তো ছেকেণ্ড দিনা আছিল গায়ক তো গায়ক চাম বুলি আজি হাউৰীয়া নাচাই আমি গুচি আহিলোঁ এয়া ভাত খাই পৰিছোঁ আৰু এয়া হৈছে ছেকেণ্ড দিনাৰ কাৰ্যসূচী আৰু ছেকেণ্ড দিনাৰ কাৰ্যসূচী আছিল মানে ৰেলি আৰু এয়া আমি প্ৰচেচনত যাবৰ কাৰণে ৰেলি আমাৰ এইফালে আছে আমাৰ হাতী গোসাঁই আৰু এইফালে এটা বনাইছে জটাই পক্ষী আৰু জটাই পক্ষী হাতী আগত যাই থাকিব তাৰপিছত যিমান যি কলা সংস্কৃতি মৰ্যদা সকলোখিনি আমাৰ এই দেখা পাব আপোনালোকে আৰু আপোনালোকে চাই যাব বহুত ধুনীয়া ভিডিঅ'টো এতিয়া আছে ৰেলি আৰু এতিয়া আমি ৰেলিত যাব কাৰণে ৰেলি হৈছোঁ কিন্তু দুৰ্ভাগ্যৱশতে অলপ চলপ বৰষুণ দি আছে চ' এতিয়া ৰেলি ওলোৱা নাই আৰু ওলাব আৰু ফাইনেলি ইয়াতে ৰেলিৰ কাৰণে লাইন পাতিছে সকলোৱে তো বিহু নাচনীখিনিয়ে মানে বিহু নাচনীৰ ড্ৰেছ পৰিধান কৰিছে বৰষুণ ওৱাইছে আমাৰ মাজত আছে সেইখিনিও তাৰপিছত কইনা তাৰপিছত বিয়াৰ নাম আইনাম ওজাপালি তাৰপিছত সকলোখিনিয়ে মানে ইয়াতে দেখা পাব আপোনালোকে ভিডিঅ'টো চাই গৈ থাকিলে দেখাই পাব ৰেলিটোত কেনেকুৱা ধৰণৰ আছে তো এয়া আমাৰ টিকলি তাইক বহুত ধুনীয়াকৈ সজাই পৰা আনিছোঁ যদিও তাইক মংগললৈ যিহেতু এই ৰেলিটো যাব তো তাইক নিবৰ বহুত প্ৰব্লেম হৈ যাব সেইটো কাৰণে তাইক লৈ নাযাওঁ তাইক থৈ যাম আৰু এতিয়া লাইন হৈছে সকলো আৰু আমিও এতিয়া লাইন হ'বলৈ গৈ আছোঁ আৰু লাইন আৰু ইমানখিনি ভিডিঅ' কৰি থকা সম্ভৱ নহয় চ' মই অকণমান কাটি কাটি ভিডিঅ' কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু ভইচ তাতে মানে কথা ক'লে একেবাৰে শুনা নাপায় যিহেতু বহুতো চিঞৰ বাখৰ হৈ আছে সেইটো কাৰণে মই পিছত ভইচ অভাৰ কৰি দিছোঁ আপোনালোকক বুজাই দিছোঁ বস্তুখিনি আৰু এতিয়া এনেকৈ আগত এইবিলাক হৈছে আৰু পিছত যিখিনিয়ে মানে আউটড্ৰেছত আছে বা ড্ৰেছ পৰিধান কৰা নাই আৰু এতিয়া আমাৰ যাত্ৰা আৰম্ভ হ'ব হাতী আছে আগত আৰু পিছত মানুহখিনি তো আজিৰ এই যাত্ৰাটো সকলোখিনি মই আপোনালোকক দেখাই থাকিম তো তাৰপিছত আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাই দিব আৰু এই অনুষ্ঠানটো প্ৰত্যেক 12 বছৰৰ মূৰে মূৰে হয় আৰু এই অনুষ্ঠানটো 1916 চনৰ পৰা অনুষ্ঠিত হৈ আছে আগতে ইমান ডাঙৰকৈ হোৱা নাছিল যদিও ক্ৰমান্বয়ে মানুহৰ আধুনিকতাৰ বাবে
ডাঙৰকৈ হ'বলৈ ধৰিছে আৰু ইয়াৰ প্ৰচাৰো বহুত বেছি হৈছে, সেয়েহে মানুহো বহুত বেছি আহিছে ইয়াতে। আৰু এয়া হৈছে ছেকেণ্ড দিনাৰ কাৰ্যসূচী ৰেলী, আৰু ৰাতি আছে সুবাসনা দত্তৰ গীতৰ শৰাই। আৰু প্ৰত্যেক দিনাই ইয়াতে গায়ক আছে আৰু ধুনীয়া ধুনীয়া অনুষ্ঠান আছে। তো আপোনালোকক নিমন্ত্ৰণ জনাইছোঁ মই, আহিব আপোনালোকে। ভিডিঅ'টো মোৰ আপলোড দিওঁতে দেৰি হ'ল আৰু এতিয়া মই ৰেলীত লাইন হৈছোঁ আৰু লাইনৰ পৰা অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ যে কিমান মানুহ আছে কি আছে। আৰু অকণমান এয়া চাব পাৰে ভিডিঅ' কৰি মই ৰাখি থৈ দিছোঁ যিহেতু ইমান ভিডিঅ' কৰা একেবাৰে সম্ভৱ নহয়। এইফালে আছে নিউজ লাইভ, তো ভিডিঅ' কৰি আছে সিহঁতেও। আৰু মোৰ বাবে এই অনুষ্ঠানটো প্ৰথমবাৰৰ বাবে দেখিছোঁ মই বৰসভা, আৰু আগতে মই কেতিয়াও দেখা নাছিলোঁ। চ' ভাল লাগিছে বহুত বেছি এনেকুৱা এটা ডাঙৰ অনুষ্ঠানত নিজে উপস্থিত থাকিব পাৰি। আৰু বৰসভাৰ এক বছৰমান আগৰ পৰাই আমাৰ মনত উৎসাহ যে বৰসভা আহি পালে বেছিদিন নাই আৰু। আৰু আহি আহি আমি পালোঁ সনাতন মন্দিৰ, আৰু সনাতন মন্দিৰলৈ আছিল আমাৰ যাত্ৰা। চ' আজি ৰেলী আমাৰ এইখিনিতে শেষ হ'ল, ইয়াতে পায়স খুৱাইছিল। তো আমি পায়স খাই আকৌ তাৰাতাৰি গাড়ী দিছিল। তো গাড়ীত উঠি মেলি আমি আকৌ গন্তব্য স্থানলৈ আহিলোঁ আৰু এয়া আমি গাড়ীত একদম উঠি লৈছোঁ। আৰু উঠি লৈ এয়া আমি ভিডিঅ' কৰিছোঁ অকণমান, প্ৰত্যেকে এনেকৈ গাড়ীত উঠিছে গাঁৱৰ দৌৰি, নহ'লে গাড়ীত নাপাব। তো এনেকৈ উঠি আৰু আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাই দিব। আৰু আমিতো খুব বেছি এনজয় কৰিছোঁ, বহুত বেছি ভাল লাগিছে। বৰষুণ আছিল সেইদিনা, তো বৰষুণত জিকি জিকিয়ে আমি এনেদৰে প্ৰচেচনত গৈছোঁ। বহুত কষ্ট হৈছে কিন্তু কষ্টটো অনুভৱ কৰা নাই। আৰু এয়া চাব পাৰে টানা টানিকৈ উঠিছে গাড়ীত একদম। তো আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট এটা কৰি জনাই দিব। তো আজিৰ পৰা আকৌ 12 বছৰৰ অপেক্ষাত আমি থাকিব লাগিব। 12 বছৰৰ মূৰত আকৌ এই অনুষ্ঠানটো হ'ব। তো তেতিয়ালৈকে আমি বুঢ়াই হ'ম চাগে, আৰু আমাৰ যি মাইনাহঁত আছে সিহঁতে গাভৰু হৈ উঠিব। তো যিয়ে নহওক, আজিৰ এই স্মৃতিখিনি ইউটিউবত মই সাঁচি ৰাখিছোঁ যাতে পিছত আকৌ চাব পাৰোঁ। বিশেষ একো কাৰণ নাই, এই স্মৃতিখিনি পিছত চাব পাৰিম বুলিয়ে আজিৰ এই ভিডিঅ'টো মই কৰিছোঁ আৰু সাঁচি ৰাখিছোঁ। তো আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট এটা কৰি জনাই দিব। তো আজিলৈ হেৰিছোঁ, বাই বাই।